আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। আই লাভ ইউ পাপা। তোমাৰ প্ৰতি থকা তেওঁলোকৰ ধাৰণা ভুল বুলি প্ৰমাণ কৰিব বিচাৰোঁ, কিন্তু ৰেখাৰ স্থানত থাকি যেতিয়া কথাবোৰ ভাবোঁ তেতিয়া গোটেই কথাবোৰ খেলি মেলি হৈ যায়। আৰু তেতিয়াই তোমাৰ পাপাক ভিলেইন বুলি ভাবিবলৈ মন যায়, নহয়নে? নহয় পাপা, মই কৈছোঁ সিহঁতৰ তেনেকুৱা ধাৰণা হোৱাটো স্বাভাৱিক। মই প্ৰমাণ কৰিব বিচাৰো সিহঁতৰ ধাৰণাটো ভুল। এইবোৰ কথাৰ মাজত তুমি আৰু নুসুমাবা। আৰু এটা কথা, তুমি মোক যথেষ্ট সহায় কৰিলা, তাৰ বাবে ধন্যবাদ। কিন্তু তোমাৰ পৰা মই আৰু সহায় নিবিচাৰো। এতিয়া মই যি কৰিম নিজে কৰিম। তুমি ৰেখা, এইবোৰ তুমি কি কৈছা? মই তোমাৰ ভালৰ বাবেই তো। প্লিজ, মোৰ ভাল আৰু তুমি চিন্তা নকৰিবা। তুমি তোমাৰ ভাগে জীয়াই থাকা আৰু মোক মোৰ ভাগে জীয়াই থাকিবলৈ দিয়া। জানে কি কৰিব বুলি ভাবিছা আপুনি? তাইৰ একো বয়স হোৱা নাই, দৰকাৰ হ'লে বেলেগ ল'ৰা চাই বিয়া দিব। মোৰ বোধেৰে গাড়ী সলোৱা দি তাই লাইফ পাৰ্টনাৰ চেঞ্জ কৰিব নোৱাৰিব। তুমি যা তা কথা কৈ তাইক উচতাই নল'বা। মই একো কোৱা নাই, কিন্তু তাই কি কৈছে জানেনে? তাই শাহুৱেকক লৈ এইখন ঘৰৰ পৰা আঁতৰি গৈ বেলেগে থকাৰ কথাহে ভাবিছে। কি? তাই এইটো কথা ভাবিলে কেনেকৈ? আপুনি, তুমি কি সকলো কথা পাহৰি গলা অনামিকা? মই কি পাহৰিছো? মই কি পাহৰিব পাৰো? মই একো পাহৰিব পৰা নাই বাবে তিল তিলকৈ মই জীয়াই আছো। মোৰ জীৱনৰ সৰহখিনি সময় মই তোমাৰ সৈতেই পাৰ কৰিলো। এতিয়াওতো আপুনি মোৰ সৈতে আছে। আপুনিতো মোৰ পৰা আঁতৰি যোৱা নাই। আপুনি আঁতৰি যাব নোৱাৰে। ময়ো বৰ কষ্টত আছো। মই জনাত কোনোদিন মই দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰৰ সৈতে আপোচ কৰা নাছিলোঁ। সি লাগিলে মোৰ বুকুৰ কুটুমেই হওক বা শত্ৰুৱেই হওক, মই এইটোও জানো বিবেক দংশনৰ বলি হৈ মই যিটো ডাঙৰ সিদ্ধান্ত ল'লোঁ সেইটোও মোৰ ভুলেই আছিল। কিন্তু মই এক পাকচক্ৰত পূৰ গৈছিলোঁ। আচলতে মই তাৰ উমানেই পোৱা নাছিলোঁ। তথাপি মই সিহঁতৰ ওচৰত, সেই ভ্ৰষ্টাচাৰীহঁতৰ ওচৰত আপোচ কৰা নাছিলোঁ। কিন্তু তুমি অনামিকা সেইবোৰ কি কৰিলা? মই কি কৰিলোঁ? পুত্ৰ স্নেহত বলি হৈ তুমি কলৈ আহিলা অনামিকা? নিজৰ ছোৱালীজনীকো আনি বলিশালত মূৰ পাতি দিবলৈ কিয় বাধ্য কৰালা? ক'ত গ'ল ৰেখা? কিয় তাই নোহোৱা হ'ল? কিয় তুমি মোৰ মৰ্যাদা ধৰি ৰাখিব নোৱাৰিলা? কিয় তুমি অন্যায় আৰু ভ্ৰষ্টাচাৰৰ ওচৰত আত্মসমৰ্পণ কৰিলা? কিয়? তুমি জানা ৰেখাৰ কি হৈছে? তাই কেনেকৈ আছে? তাইক তুমি কিয় নিজৰ সৈতে বান্ধি ৰাখিব নোৱাৰিলা? ৰেখাক মই কোৱা, ৰেখা আকৌ ঘূৰি আহিবনে? তাই এই দুৰ্নীতি আৰু পাপৰ পাহাৰটো ভাঙি চুৰমাৰ কৰিব পাৰিবনে? মোৰ আত্মাই শান্তি পাবনে? কোৱা অনামিকা, কোৱা। আৰু তাই মোৰ ওপৰত হোৱা সেই অন্যায়ৰ প্ৰতিশোধ ল'ব পাৰিবনে? কোৱা কোৱা অনামিকা, কোৱা। মা, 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 ৰশ্মি, কি হৈছে? মই আপোনাক ইমানকৈ মাতি আছো আৰু আপুনি এনেকৈ কান্দিছে কিয়?
একেত আহিছিল মানে তোমার শহুর দেউতা তেও সাগে মোক কেতিয়াও ক্ষমা করব নোৱাৰিলেহেঁতেন নহয় অরশ্মি তেখেতে ধারণা করা ধরনের তুমি নহয় আপনি সপন দেখি আছিল একেত আহিছিল একেতে মোক বারে বারে রেখার কথা শুধিছিল মই একো কব নারি কেবল কান্দিছিল একেতে আনকি ইয়াত মই থকাটো বেয়া পাইছে বুঝিছো মই এনে কথাটোহে কৈছো আপুনি চিন্তা নকৰিব মা রেখাক মই যিকোনো প্রকারে বিচাৰি উলিয়াম আৰু দেউতাৰ মৃত্যুৰ বাবে কোন দায়ী সেয়াও মই উদ্ধাৰ কৰিম হয়তো আপোনালোক সকলোৰে ধাৰণা সলনি হৈ যাব মোৰ আজিকালি বৰ ভয় লাগি থাকে ৰশ্মি এইজন বেয়া খবৰ এটা আহিব মই আছো নহয় আপোনাৰ কাষত মই আপোনাক কথা দিছো দীপে আপোনার সৈতে মোর সম্পর্ক ভাঙিব নোৱাৰে বিশ্বাস রাখকসুন আর মই এই বিশ্বাস বহুত কষ্টরে গোটাইছো রেখা এতিয়া কোৱা কি কথা আছিল মই এটা ডিসিশন লৈছো ডিসিশন আপোনালোকক এনেকৈ অসুবিধা দি থকা কথাটো ভাল হোৱা নাই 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 আমাৰনো কি অসুবিধা হ'ব আপোনাৰ মা দেউতাও তীৰ্থৰ পৰা আহিবলৈ হৈছে মোক এনেকৈ দেখিলে তেওঁলোকে কি ভাবিব তুমি সেইবোৰ একো চিন্তা কৰিব নালাগে মাহঁতলৈ ফোন কৰোঁতে এক প্ৰকাৰ মই সকলোখিনি বুজাই কৈছোঁ আৰু মাহঁতে ভালকৈ জানে আকাশ মোৰ কিমান ভাল বন্ধু আকাশৰ সৈতে কিবা সম্পৰ্ক থকা বুলি আনে ভবাটো মই নিবিচাৰোঁ তুমি এইবোৰ কি কৈ আছা মই আকাশক অতি ওচৰৰ পৰা পাইছোঁ তাক মই খুব ভালকৈ জানো অনুভৱ কৰোঁ সি আন দহটা ল'ৰাতকৈ বহুত বেলেগ তেওঁ বহুত ভাল মানুহ আৰু বৰ্তমান তেওঁ যথেষ্ট ডাঙৰ মানুহ সেইবোৰ জানো কিন্তু সি তাৰ সকলোবোৰ কৃতকাৰ্যতাৰ বাবে তোমাক কৃতিত্ব দিব বিচাৰে তুমি তাৰ বাবে কি মই খুব ভালকৈ জানো মিছা কথা সেয়া তেওঁৰ ভুল তেওঁৰ প্ৰতিভা আছে কাৰণে আজি তেওঁ ইমান ডাঙৰ মানুহ হ'ব পাৰিছে মই তেওঁৰ পৰা কোনো ইম্পৰ্টেঞ্চ ল'ব নোখোজো আৰু সহায়ো ল'ব নোখোজো তুমি এইবোৰ কি কৈ আছা মই একো বুজা নাই আমি কোনেও বুজা নাই তুমি এই জেমছক ইমান ইম্পৰ্টেঞ্চ দিছা অথচ তাৰ পৰা পলাই ফুৰিছা যিজনে নিজৰ সকলোখিনি এৰি তোমাক সহায় কৰিবলৈ আহিছে নিজৰ জীৱনতকৈও তোমাক ইম্পৰ্টেঞ্চ দিছে তাক তুমি এনেকৈ কৈছা কিয় কৈছো নহয় সেইটো মোৰ পাৰ্চনেল লাইফ পাৰ্চনেল লাইফ সকলোৰে থাকে তেওঁ নিজৰ কামত লাগকে মইতো তেওঁক একো সহায় কৰিবলৈ কোৱা নাই আৰু মই অশান্তি পাওঁ কি দৰকাৰ মোক ইমান ইম্পৰ্টেঞ্চ দিয়া কি স্বাৰ্থ আছে তেওঁ স্বাৰ্থ তুমি কৈছা তেন্তে শুনা সি তোমাক ভাল পায় শুনা তাৰ কাৰণে হয়তো কোনো বিশ্ব সুন্দৰী আকাল নহ'ব সি তোমাক সকলোতকৈ উচ্চ স্থান দিব বিচাৰে কাৰণ সি কেৱল তোমাক ভাল পায় তোমাক শুনক আপোনাৰ বন্ধুক কৈ দিব যে মই তেওঁক ভাল নাপাওঁ আৰু এটা কথা মই আজি ইয়াৰ পৰা যামগৈ কি Thank you.
সেইখন ঘৰত আৰু মই অশান্তি দিব নোৱাৰোঁ, কাৰণ মই এটা বদনামী পৰিয়ালৰ এজনী বদনামী ছোৱালী। কওকচোন, এইটো আকাশ চৌধুৰীৰ ঘৰ হয়নে? হয়, কিন্তু আপুনি? মই তাৰ বন্ধু। বন্ধু? অলপ ধৈর্য ধরা। ধৈর্য? মই তাইক কেনেদরে পাগলৰ দৰে বিচাৰি আছো তুমি নুবুজিবা। চোৱা, মই তাইক বিচাৰি পাবই লাগিব, নহলে সিহঁতে তাইৰ জীৱন শেষ কৰি পেলাব। কিন্তু ময়ো তেওঁক বিচাৰিবলৈ চেষ্টা কৰি আছো। ঠিক আছে, মই সিহঁতৰ এগেইনষ্টত সাক্ষী দিবলৈ ৰাজি আছো, মই কথা দিছো। কি, তুমি সাক্ষী দিবা? তুমি সঁচাকৈ সাক্ষী দিবা? তুমি যদি ৰাজ সাক্ষী বা ৰেখা দোষী সকলে জেললৈ যাবলৈ বাধ্য হ'ব। কিন্তু ৰেখাই মোৰ লগত সম্পৰ্ক কৰিবলৈ ৰাজি হ'ব লাগিব। আৰু মই যদি জেললৈ যাব লগা হয়? তুমি ৰাজ সাক্ষী হলে কৰ্টে নিশ্চয় তোমাৰ শাস্তি ৰেহাই দিব। ঠিক আছে, মই তোমাক কথা দিলো, তুমি তাইক খবৰ দিয়া, তাইটো কেচ কৰিব লাগিব। তুমি সেইবিলাক চিন্তা কৰিব নালাগে। অৰ্থাৎ তুমি জানা তাই ক'ত আছে? তুমি জানা? নহয়। তুমি জানা? জানা? চোৱা, তেওঁ মাজে মাজে মোলৈ ফোন কৰে, কিন্তু ক'ৰ পৰা কৰে মই নাজানো। মুঠতে যেনেকেই নহওক, তুমি তাইক মোৰ ওচৰলৈ আনি দিবই লাগিব। মই একো লাফৰা কৰিব বিচৰা নাই, মই তাইক পাবই লাগিব। মই চেষ্টা কৰিম। আকৌ লগ পাম, খাটাং। অঁ ক, এটা সমস্যা হৈছে। কি হ'ল? ৰেখা আজিয়েই ক'ৰবালৈ যাবলৈ ওলাইছে। কিয়? মানে কিবা? চা, তেওঁ তোৰ সহায় ল'বলৈ স্বীকাৰ নকৰাত মই তেওঁক অলপ বুজাইছিলোঁ, কিন্তু অতি বেছি আকুৰগোজ হৈ থকাত মোৰে খং উঠিল। ময়ো ক'লোঁ, আকাশে তোমাক ভাল পায়, মই জানো সি কেনেকুৱা ল'ৰা। তাৰমানে তই এইবিলাক কৰাৰ পাছতে তেওঁ যাবলৈ ওলাইছে? তেওঁৰ মটিভ কি মই একো ধৰিব পৰা নাই। যিয়ে নহওক কিয়, তই তেওঁক ৰখা, মই আজিয়ে তহঁতৰ তালৈ গৈ আছোঁ। মই চেষ্টা কৰিম, কিন্তু ৰখাব পৰা যাব বুলি মই বিশ্বাস কৰিব পৰা নাই। ঠিক আছে দে, মই ক'লো, তই কি গ্ৰহ কৰিবি? কওকচোন, এইটো আকাশ চৌধুৰীৰ ঘৰ হয়নে? হয়, কিন্তু আপুনি? মই তাৰ বন্ধু। বন্ধু? ভিতৰলৈ আহাচোন। নালাগে, জাষ্ট কথা এটাৰ বাবে তেওঁক মই লগ পাব বিচাৰিছিলোঁ, মাতি দিয়কচোন। ঠিক আছে, মই বাৰু মাতি দিছোঁ, আহা, তুমি ড্ৰয়িং ৰুমতে বহিবা। হ'ব, মই বাহিৰতে ৰৈছোঁ।
ঠিক আছে। বাবা বাবা। অঁ দেউতা। অঁ ল'ৰাজনে তোক বিচাৰি আহিছে। আচ্ছা তুমি তুমি কি ভাবিছা? তোমাৰ ধমকিলে মই ভয় কৰিছো। তোমাৰ দৰে মই কি ৰেখাক কিডনেপ কৰিছো? তোমাৰ ভনী হয়? অলপ সময়ৰ আগত তোমাৰ দেউতাকো লগ পাইছিল। মই যদি ৰেখাক লগ নাপাওঁ তেনেহলে এওঁলোককো বেছিদিন লগ পাম বুলি আশা নকৰিবা। হঠাৎ এনেকৈ দেউতাহঁতে তোমাক দেখা পালে চিনি পাব পাৰে। কিন্তু মই তোমাক লগ পোৱাটো বহুত ইম্পৰ্টেণ্ট। কিন্তু ইয়াত নহয়, সৌ তালৈকে বোলা। তোমাক ইয়াত কোনোবাই দেখিলে বা শুনিলে ডাঙৰ কথা হ'ব। বোলা বোলা। কোৱাচোন। তুমি মোক একো খবৰ নিদিলা যে। মই তোমাক কৈছোৱে, তেওঁ মোলৈ ফোন কৰিলেহে কথা পাতিব পাৰিম। তুমি তুমি মিছা কথা কৈছা। তুমি জানা ৰেখা ক'ত আছে। চোৱা, মই বহুত অপেক্ষা কৰিছো, বহুত ধৈৰ্য ধৰিছো, আৰু নহ'ব। তুমি মোক কোৱা ৰেখা ক'ত আছে। মই যেনেকেই নহওক ৰেখাক পাবই লাগিব। তুমি মোক বিশ্বাস নকৰিলে মোৰ উপায় নাই। মই তোমাক কৈছোৱে, তুমি সাক্ষী দিলে তেওঁৰ লাভ হ'ব, তাৰ উপৰি তুমি তেওঁৰ সহায় কৰিব খুজিছা। এইখিনি কথা জনাৰ পাছত তেওঁ তোমাক নিশ্চয় লগ কৰিব বিচাৰিব। এইবোৰ কথা এতিয়া মোক কৈ আৰু একো লাভ নাই। মই ভালদৰে জানো তোমালোকেই তাইক লুকুৱাই ৰাখিছা। মনত ৰাখিবা, ৰেখাৰ কাৰণে মই যিকোনো কামেই কৰিব পাৰোঁ, বুজিছা? তুমি কি মোক ধমকি দিছা? হা, তুমি কি ভাবিছা? তোমাৰ ধমকিলে মই ভয় কৰিছো। তোমাৰ দৰে মই কি ৰেখাক কিডনেপ কৰিছো? তোমাৰ ভনী হয়? অলপ সময়ৰ আগত তোমাৰ দেউতাকো লগ পাইছিল। মই যদি ৰেখাক লগ নাপাওঁ তেনেহলে এওঁলোককো বেছিদিন লগ পাম বুলি আশা নকৰিবা। মই তোমাক দুদিন সময় দিছোঁ, যেনেকৈ নহওক ৰেখাক তুমি মোৰ লগত লগ লগাই দিয়া, নহলে মই তোমাক এজন অপৰাধী বুলিয়ে ভবা নাছিলো, ৰেখাৰ এজন প্ৰেমিক বুলি ভাবিছিলো। কিন্তু তুমি তোমাৰ পৰিচয়টো এজন অপৰাধীৰে দিছা। মই অপৰাধী হোৱাৰ আঁৰত মোৰ প্ৰেমিক মনটোৱেই আছে। মনত ৰাখিবা, দাদা কি হল, কোন আছিল সেইজন? তোক কিবা ডাঙৰকৈ দম দিয়া যেন শুনিলো। নাই নাই, একো হোৱা নাই, তই চিন্তা নকৰিবি, মই তোক পাছত সকলো বুজাই ক'ম। তই মাত্ৰ এইখিনি কথা মা দেউতাক একেবাৰেই নকবি, বুজিলি? বল। Thank you.
চোৱা, তুমি যাব খুজিছা যাবা, কিন্তু এনেকৈ এই ৰাতিখন মই তোমাক অকলে পঠাব নোৱাৰো। চাওক, আপুনি মোক বাধা নিদিব, মই নিজৰ ডিচিশ্যন নিজে ল'ব পাৰোঁ। হেল্ল' আকাশ, ক, আমাৰ ঘৰলৈ জেমছ আহিছিল। কি? সি মোক বন্দুক দেখুৱাই দম দিছে, মই যিকোনো প্ৰকাৰে ৰেখাক তাৰ ওচৰত কটাই দিব লাগে, নহ'লে সি আমাৰ ঘৰৰ কাৰোবাক টাৰ্গেট কৰিব, তেনেকুৱা ধৰণৰ কথা কৈছে। কি? জেমছে তেনেকৈ কৈছে? কি কৈছে? সি তোমাক বিচাৰি আকাশক ধমকি দিছে, দৰকাৰ হ'লে সিহঁতৰ ঘৰৰ মানুহক মৰাৰ কথা কৈছে। কি? তাৰ ইমান সাহস? তোৰ লগৰ ল'ৰা এটাই আমাৰ ড্ৰয়িং ৰুমত বহি কথা পাতিবলৈ সাহস গোটাব নোৱাৰিলে কিয়? নহয় মানে তাৰ অলপ দৌৰা দৌৰি আছিল। তই যে মোৰ পৰা কিবা কথা লুকুৱাইছ তাত মোৰ অকণো সন্দেহ নাই। মইনো কি লুকুৱাম? সি তোৰ লগত তৰ্ক কৰা নাছিল? তাৰ যদি সঁচাকৈ ইমান দৌৰা দৌৰি আছিল, ইয়াত বহি কথা পাতিবলৈ সময় নাছিল, তেনেহ'লে বাহিৰত আন্ধাৰত তোৰ লগত তৰ্ক কৰিবলৈ কেনেকৈ সময় পালে? তুমি আবেগিক নহবা ৰেখা, তোমাৰ এটা ভুল সিদ্ধান্তই গোটেইবোৰ ধ্বংস কৰি পেলাব। মুঠতে মই যাম বুলি কৈছো, যামেই, অলপ যাতে মোৰ সৈতে জড়িত হৈ নপৰা। তোমাৰ এই ধৰণৰ ব্যৱহাৰে তোমাৰ আৰু মোৰ মাজত থকা সম্পৰ্কটোক সম্পূৰ্ণৰূপে শেষ কৰি পেলাইছে। কি? তোমাক আচলতে মোৰ পৰা আঁতৰি যোৱাৰ বাহানা লাগে? তোমাৰ এই মানসিকতাক মই ঘৃণ কৰোঁ। আই হেট ইউ। আৰু ময়ো তোমাৰ মানসিকতাক সদায় সন্মান কৰি থাকিব নোৱাৰোঁ। ৰশ্মি, আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।